নগাঁৱত হিমা দাস আৰু যতীন বৰাক লগত লৈ জুবিন গাৰ্গে মুকলি কৰিলে হোটেল ঋষিৰাজ। বিধায়ক ৰূপ শৰ্মাৰ হোটেল মুকলি কৰিবলৈ আহিল জুবিন গাৰ্গ। শীঘ্ৰেই কেইবাখনো অসমীয়া ছবিয়ে মুক্তি লাভ কৰাৰ কথা জনালে জুবিন গাৰ্গে। ৰাঘৱক লৈ আশাবাদী জুবিন যতীন। মোৰ নিজৰ চিনেমা আছে ৰৈ ৰৈ বিনা নাই, এখন দেৰি আছে। এইটো কৰোণাৰ কাৰণে অকণমান ড্ৰপডাউন হৈছে, কিন্তু আমি আকৌ এইটো ক্ৰিয়েট কৰোঁ যাতে মানুহে আকৌ চিনেমা হললৈ আহে, চিনেমা চাই ভাল চিনেমা আমি বনাম, চবে চাব লাগিব কথাটো সেইটো। আৰু চিনেমাৰ প্ৰতি মৰমটো দিব লাগিব, চিনেমা এটা মৰমৰ বস্তু, বহুত মৰমত বনোৱা হয়, পইচাৰ কাৰণে নহয়, কিছুমান মানুহে পইচাৰ কাৰণে বনায়, মই মৰমত বনাম, মৰমত বনাম, মৰমত মাতিম, সকলো আহিব, চিনেমা চাব, আনন্দ কৰিব, ঘৰলৈ যাব, ভাত খাব, দৌৰি দৌৰি যাম মিছন চাইনাত, মিছন চাইনাত মোৰ লগত অসমীয়া চিনেমা চাব। জুবিন গাৰ্গ সদায় ব্যতিক্ৰম, কিন্তু আজি আপুনি যিখন ব্যতিক্ৰম এইটো চশমা পিন্ধি আহিছে, অঁ এইযোৰ অলপ বেলেগ, কি ক'ব চশমা, এইযোৰ একো নাই, এইযোৰ চশমা হয় কিন্তু গ্লাছ নাই, বেলেগ কথা নাই একো নাই, এই মই এইবিলাক পাওঁ আৰু বিচাৰি পাওঁ। পূজা বিশেষ নেকি, পূজা বিশেষ নেকি, পূজা স্পেচিয়েল অসমীয়া যুৱ প্ৰজন্মৰ প্ৰতি ইতিবাচক বাৰ্তা কি দিব লাগে, যিহেতু আপুনি বহু কথা আপুনি কৈ আহিছে আৰু আপোনাৰ কথা কিন্তু অসমীয়া কথা শুনে, শুনে তেওঁলোকে মোৰ কাৰণে কামো কৰে, মোৰ লগত থাকে, মোক ভাল পায়, আৰু মই বেয়া কথা কেতিয়াও নকওঁ, বেয়া কাম কৰিবলৈ নকওঁ, ভাল কাম কৰিবলৈ কওঁ। চ' পঢ়া শুনাটো বেলেগ কথা, পঢ়া শুনা নিজৰ বস্তু, পঢ়া শুনা কৰি থাকক, ভাল কাম কৰক, সংগীত কৰক, চিনেমা কৰক, গ্ৰাফিক্স কৰক, এনিমেশ্যন কৰক, আগবাঢ়ি যাওক। আৰু এই কৰোণাৰ পিছত নতুন বছৰত সেইটোৱে মোৰ বাৰ্তা বুলি নহয়, সেইটোৱে মোৰ মৰম। এই তাত গৈ লাভ নাই, ঘূৰিলেই হ'ল, মই আছোঁ। ব্যুৰো ৰিপৰ্ট, নিউজ নেক্সট।